খেলা-ধূলা সামৰিব লাগে। কিয় মা? কিয় বাবা, আমি বজাৰলৈ যাব লাগে নহয়। কালিলৈ আমি পিকনিকত যাম আৰু পিকনিকত যাবৰ বাবে নতুন কাপোৰ ল'ব লাগে। ব'লা ব'লা বজাৰলৈ যাওঁ। মা, অ' মা, আমি কালিলৈ পিকনিকত যাম আৰু মামণি জেঠাই যাবনে আমাৰ লগত? মনীষা, পিতাই কথাটো ভুল কোৱা নাই। তাইনো ঘৰখনত অকলে অকলে কি কৰিব, আমাৰ লগতে পিকনিকত লৈ যাম নহ'লে। আপুনি কি মানুহ, সৰু ল'ৰাটোৰ কথাত যে সুৰ মিলাব আহিছে। কিয়, মইনো কি ভুল কথাটো ক'লো? আৰু বেটাইটো সৰু হলেও ভুল কথা কোৱা নাই। একো শুদ্ধ কথা কোৱা নাই, সি সৰু ল'ৰাৰ বাবে বুজি নাপায়। মামণিক যদি আমাৰ লগত লৈ যাওঁ, ঘৰখন চোৱা চিতা কোনে কৰিব? আৰু মই মৰমৰ কুকুৰটোতো এৰি থৈ যাম, তাক কোনে চোৱা চিতা কৰিব? খানা পিনা তাক কোনে দিব? হয় বাৰু, তুমি শুদ্ধ কথাই কৈছা। আৰু অকল কুকুৰটো বুলিয়ে নহয়, আমাৰো ষ্টেণ্ডাৰ্ড এটা আছে নহয়, যে মামণিৰ দৰে কাম কৰা মানুহ এজনী আমাৰ লগত লৈ যাম। তাই কাপোৰ কানি পিন্ধাৰ ধৰণ দেখিছে, তাই যদি আমাৰ লগত যায় আমাৰ কি ষ্টেণ্ডাৰ্ড থাকিব? এনেকুৱা কথা এনেকে নক'ব দেই আপুনি, কথা অলপ ভাবি চিন্তি ক'ব আৰু। ইনো ক'তো বাঁহটো জোকাই ল'লো। হ'ব হ'ব হ'ব, না এতিয়া বজাৰলৈ যাওঁ। ইয়াত এনেকৈ মুখ চুপতি মাৰি থাকিলে নহ'ব, গধূলি হ'ব এতিয়া, আৰু ৰাতিপুৱা উঠিয়ে পিকনিকলৈ বুলি ওলাবই লাগিব। ব'লা ব'লা। অ' বকুল, কি হ'ল, তই এনেকৈ ইয়াত বহি আছ যে? কালিলৈ নতুন বছৰ সোমাব, পিকনিকত নাযাওঁ নেকি? আমাৰ দৰে দুখীয়া মানুহৰ নতুন পুৰণা বুলিবলৈ কি আছে? আগতে যেনেকুৱা আছে নতুন বছৰতো তেনেকেই যাব, গতিকে এই নতুন বছৰত আনন্দ কৰিবলগীয়াকৈ আমাৰ একোৱেই নাই অ'। আৰে ভাই, ইমান এটা ভাল দিনত তই এইবোৰ তেজেদি ফলা কথাবোৰ নক'বি দেই। পিকনিকত যাবলৈনো কিমান টকা লাগে? আমি 100 টকাকৈহে তুলিছোঁ। যা, ঘৰৰ পৰা 100 টকা এটা লৈ আগৈ, তেতিয়া কালিলৈ আমাৰ লগত পিকনিকত যাব পাৰিবি। মাত্ৰ 100 টকা বুলি ক'ব আহিছ? আচলতে তহঁতৰ দৰে মানুহবিলাকে 100 টকাটো কোনো মূল্যই নাই, কিন্তু আমিহে জানো আমাৰ দৰে মানুহৰ 100 টকাৰ মূল্য কিমান। হ'ব হ'ব, ইমান দুখ কৰিব নালাগে, যা বাপেৰে মাৰে 100 টকা এটা দিব পাৰিব তোক। কচোন বাৰু, ঘৰলৈ গৈ কথাটো মাক কওঁগৈ, কিজানি মায়ে মোক পিকনিক খাবলৈ 100 টকা এটা দিব পাৰে। অঁ অঁ, তই ঠিকেই কৈছ, যা মাক কওঁগৈ। তুমি ইয়াত কি কৰি জানো? কিনো কৰিবি আৰু, বাপেৰৰ বাবে ঔষধ বিচাৰি ফুৰিছোঁ। মা, পাইছানে ঔষধ? নাই, ইমানকৈ বিচাৰিছোঁ ক'তো দেখোন পোৱাই নাই। অমা, মোক পইচা 100 দিয়াচোন, গলুমলুহঁত পুতুলহঁত সকলো মিলি পিকনিক খাব যায় 100 টকাকৈ তুলিছে, মোক তোমাৰ ওচৰলৈ পঠাই দিছে পইচা 100 নিবৰ বাবে। মই 100 টকা দিলে ময়ো পিকনিকত যাব পাৰিম। 100 টকাকৈ তুলিছে? অঁ মা, 100 টকাকৈ তুলিছে, তুমি নিদিওঁ বুলি নক'বা আকৌ। আজিলৈকে মই পিকনিক খাবলৈ গৈ পোৱাই নাই, আমাৰ ইয়ালৈকে চোৱাচোন কিমান পিকনিক পাৰ্টি আহিছে, মোৰো জানো যাবলৈ মন নাযায়। মই বুজি পাইছোঁ, শুন, তই সৰু ল'ৰা গতিকে পিকনিকত যাবলৈ তোৰো মন যায়, কিন্তু চাচোন বাপেৰৰ গাটো ভাল হোৱাই নাই, ইফালে মই কাম কৰিবলৈ ক'লৈকো যাবই পৰা নাই, এতিয়া তোক 100 টকা এটা মই ক'ৰ পৰা দিম বাৰু? মা, তাৰমানে তুমি মোক 100 টকা এটা দিব নোৱাৰা, মই এইবাৰো পিকনিকলৈ যাবলৈ নাপাম হয়নে? তাক বিপুল, তই দুখ নকৰিবি, এইবাৰ বাপেৰৰ গা ভাল হ'ব নহয়, তেতিয়া অহাবাৰলৈ আমি পিকনিক যাম, সেইটো খাটাং, আৰু মই এতিয়াৰ পৰা পিকনিক যাবলৈ 2 টকাকৈ সাঁচি যাম, গতিকে এইবাৰ আৰু যাব নালাগে দে। মা, এইবাৰৰ গতে আকৌ অহা বছৰো তুমি নক'বা পিছৰ বছৰ যাম বুলি, অহা বছৰ কিন্তু যাবই লাগিব, সেইটো খাটাং। কৰোঁ তেনেকুৱা, তই চিন্তা নকৰিবি, অহা বছৰলৈ আমি পিকনিক যাম, সেইটো খাটাং, এতিয়া তই খেলি থাকগৈ, যা। ভাল বাচিলোঁ, ল'ৰাটোৱে যে অকণৰামিখন নকৰিলে আকৌ, যাওঁ ঔষধটো ক'ত পাওঁ বিচাৰি যাওঁচোন। কলিতাদা, বাইদেউ আজি ওলাই নহ'ব নেকি? নাজানো আৰু মানুহজনীয়ে কি কৰি আছে, আমি তিনিওটাতো খাই বৈ একেলগে আজৰি হৈছিলোঁ, আমি দুটা দেখোন ওলাই মেলি ফিটিং একেবাৰে, মানুহজনীহে এতিয়ালৈকে আহিব হোৱা নাই। চাকৈ দেই বাইদেউ, যদি ইয়াতে ইমান দেৰি লগায় পিকনিক খোৱা ঠাইনো আমি কেতিয়া পামগৈ, আৰু অলপ ফূৰ্তিও কৰিব লাগিব দিয়কচোন, গৈয়ে খাই পেলাই গুচি আহিলে নহ'ব নহয়, বহুত দেৰি কৰিছে। হ'ব হ'ব, ইমানো চিঞৰ বাখৰ কৰিব নালাগে আৰু, মই পালোহিয়ে, এই কুকুৰজনী ঘৰত এৰি থৈ যাম যে, তাকে অকণমান চাই চিতি থৈ আহিছোঁ, দিনটোলৈ ওলাই যাম, চিন্তাই লাগি থাকিব কুকুৰটোলৈ পাই। মামণি মামণি, আমি ঘৰত নাই বুলি কুকুৰটো কালৈ আঠালি নকৰিবি আকৌ, ফ্ৰিজতে মাংস অলপ থৈ দিয়া আছে, কুকুৰটো সময়মতে খুৱাই থাকিবি। হ'ব বাইদেউ, মই কুকুৰটো পূৰা যত্ন ল'ম, আপোনালোক নিশ্চিন্ত মনে যাওক, ব'লক ব'লক এতিয়া। ইমান ভোক লাগিছে, কিবা এটা খাবলৈ দিয়াচোন। বিপুলো, চৰুত দেখোন একোৱেই নাই, আৰু তোক কিবা এটা ৰান্ধি দিবলৈও ঘৰত খুটকণ এটা নাই, অলপ সময় ৰচোন, মই
কিবা এটা কৰি তোক খাবলৈ জুক দিম বাৰু হা তেতিয়া হলে মই পিকনিক খাবলৈ অহা পাৰ্টি বিলাককে চাই থাকোঁ গৈ দেই তুমি যদি কিবা এটা খাবলৈ জোগাৰ কৰিব পাৰা মোক মাত লগাই দিবা হ'ব যা তই মই মাতি দিম বাৰু যাওঁ পিকনিক খোৱা পাৰ্টিবিলাককে চাই থাকোঁগৈ তেওঁলোকে খাই পেলাই পেলাই দিয়া বস্তুকে খাই মই পেটৰ ভোক গুচাব পাৰিম যাওঁ যাওঁ খানাটো কিন্তু বঢ়িয়া লাগিলে দেই খাই ইমান ধুনীয়াকৈ ৰান্ধিছে কলিতা দাই অঁ আমাৰ এখেতে মাছ মাংস বুলিলে বৰ ধুনীয়াকৈ ৰান্ধিব জানে জানানে বাইদেউ এতিয়া এনেকৈ বহিয়ে থাকিবনে ব'ল অলপ জেগাবিলাক চাই আহোঁগৈ তাৰপাছত দেখোন যাবৰে হ'ব অঁ মা আনটিয়ে ঠিকে কৈছে ব'লাচোন যাওঁ অলপ ফুৰি আহোঁ যোৱাচোন যোৱা এওঁলোকক অলপ জেগাখিনি দেখাই আহাগৈ মই বাৰু এইখিনি ৰখি থাকিম ব'লক তেতিয়াহ'লে আপোনালোকক ঠাইবিলাক অলপ দেখুৱাই আনোগৈ ইমানখিনি মাছ মাংস আছে ইয়াৰে অকণমান খাবলৈ পোৱা হ'লে বৰ ভোক লাগিছে মোৰ ধনী মানুহবিলাকৰহে ভাল নতুন বছৰ বুলি এসোপামান টকা খৰচ কৰি এয়া পিকনিক খাব আহিছে অগৰি দগৰি মাছে মঙহে খাইছেও এসোপা আৰু পেলাইছেও এসোপা কেনেবাকৈ এওঁলোকে পেলাই দিয়া মাংসখিনি যদি মই খাবলৈ পালোঁ হয় ইমান ভোক লাগিছে মোৰ নহয় মানে মই চুৰ কৰিব অহা নাই দাদা মোৰ বৰকৈ ভোক লাগিছে পেটৰ ভোক সহ্য কৰিব নোৱাৰি আপোনাৰ ইয়াত খোৱা বস্তুখিনি দেখি মই খাবলৈ আহিছিলো মোক একো নকৰিব দাদা মোৰ ঘৰ ইয়াতে মই বহুত দুখীয়া ঘৰৰ ল'ৰা মই পিকনিক বুলি ক'তো যাবলৈ পোৱাই নাই আনকি নতুন বছৰ বুলি এসাঁজ ভালকৈ পেট পুৰাই খাবলৈও আমাৰ কপালত নাই সেইবাবে পেটৰ ভোকতে মই আপোনাৰ খোৱা খাদ্যখিনিত হাত দিবলৈ আহিছিলো মোক ক্ষমা কৰি দিব হ'ব হ'ব মোৰ যদি ইমানেই ভোক লাগিছে আহ তোক খাবলৈ মই দিম আহ তই ব মই তোক খাবলৈ উলিয়াই দিছো খাই দে এতিয়া যিমান পাৰ সিমান খা পেটৰ ভোক নুগুচালৈকে নেৰিবি আপোনাক বহুত বহুত ধন্যবাদ দাদা ল'ৰা তই এনেকৈ আহি লোকৰ পিকনিকৰ খোৱা জেগাত খাবলৈ বহিছে যে লাজ লগা নাই নে তোৰ বাচোন ৰবা তুমি একেবাৰে লাজত ধৰি কথা কৈছা যে কথাটো কি আচলকে শুনি লোৱা আকৌ শুনিবলৈ আৰু কি আছে চিনা নাই জনা নাই ক'ৰবাত ল'ৰা এটা আহি আমাৰ এনেকৈ খোৱা বস্তু খাই থাকিব মই কি চাই থাকিব লাগিব নেকি ৰবাচোন খং নকৰিবা বেচেৰাটো বহুত দুখীয়া ঘৰৰ ল'ৰা সি বোলে আজি কেইবাদিনো ধৰি খোৱাই নাই আমি খোৱাবিলাক সি চাই আছিলেহি সেইবাবে মই তাক পেট পুৰাই খাবলৈ দিছো ইমান হুলস্থুল নকৰিবা আৰু এনেও আমি খাই বৈ আজৰি হ'লোৱে এইখিনি বাঢ়িলে যেতিয়া এইখিনিতো পেলাই দিব লাগিব পেলাই দিয়াতকৈ তাৰে পেটৰ ভোকটো দূৰ হওকচোন কথা কৈছে আপুনি পেলাই কিয় দিম আমাৰ ঘৰত কুকুৰটো নাই জানো কুকুৰটোৰ বাবে লৈ যাম আকৌ এনেই চিনা নাই জনা নাই এইবিলাকক খুওৱাতকৈ ঘৰলৈ লৈ গৈ মোৰ কুকুৰটো খুৱাই ভাল হ'ব আপোনালোকে কাজিয়া নকৰিবচোন মোৰ বাবে মই নাখাওঁ দিয়ক আপুনি আপোনাৰ কুকুৰটোৰ বাবেই লৈ যাব এনেও মোৰ ভোকত থকাৰ অভ্যাস আছে আমাৰ দেউতা গা বেয়া বাবেহে এনেকুৱা হৈছে চাবচোন আমাৰ দেউতা গা বেয়া এইবাৰ ভাল হ'ব নহয় অহা বছৰ আমিও পিকনিকত যাম এইদৰে ভোকত আমিও নাথাকোঁ যা যা উঠ ইয়াৰ পৰা ৰবাচোন ভাইটি বাইদেউ এইখিনি খোৱা বস্তুৰ বাবে সমানে পইচা আমিও দিছিলোঁ নহয় আৰু বহাখিনি আধাটো আমিও লৈ যাব লাগিব মই বহাখিনি এই ল'ৰাটোকে দি পঠাব খোজোঁ সি আৰু তাৰ মাক দেউতাকে মিলি খাব পাৰিব এটি ৰ'বা মই তোমাক টিফিন এটাত ভৰাই দিম তুমি ঘৰলৈকে লৈ যাবা আৰু ঘৰত গোটেইকেইটা মিলি পেট পুৰাই খাবা দেই আপোনাক কি বুলি যে ধন্যবাদ দিম বাইদেউ আমাৰ দেউতা গা বেয়া হোৱাৰে পৰা আমি মাছ মাংস খাই পোৱাই নাই আজি নতুন বছৰ বুলি আপোনাৰ বাবে মা আৰু দেউতাই মাছ মাংসৰে খাব পাৰিব কবি অকল তাইৰ ভাগৰ নিলেই নহ'ব মোৰ ভাগৰখিনিও পেকিং কৰি দি পঠিয়াম আমাৰ নামতে আজি তহঁতে ভালকৈ খাবি মনিষা তুমি অঁ মই মোৰ ভুল বুজি পাইছোঁ আজি আমাৰ বাবে যদি দুখীয়া পৰিয়াল এটাৰ মুখত হাঁহি বিৰিঙে তাতনো আমাৰ ক্ষতি কি হয় এনেও আমাৰ কুকুৰটোৱে মাছ মাংস খাই থাকিবলৈ পায়েই আজি আমাৰ নামতে এই পৰিয়ালটোৱেই খাওকচোন অকণমান ৰ'বা দেই আমি পেকিং কৰি দিম তুমি লৈ যাবা দেউতা গা বেয়াও নহয় মাংস জোলে ভাতকেইটা খাব পাৰিলে দেউতা গালৈ শক্তি অকণমানো আহিব নতুন বছৰ বুলি আজি মা আৰু দেউতাই মোৰ বাবে মাছ মাংসহে খাবলৈ পাব মা অ' মা মা অ' মা পুল তই আৰু হাতত এইবোৰ কি ক'ত পালি তই হা পিকনিক খাবলৈ অহা পাৰ্টি এটা ইমান ভাল দাদা বাইদেউ সকলোৱে মিলি যিখিনি খাদ্য বাঢ়িলে মাছে মাংসই সকলোখিনি আমালৈ দি পঠিয়াইছে আৰু এয়া চোৱা পাচলিও দি পঠিয়াইছে পিকনিক খাবলৈ আনিছিলে যে বাঢ়িলে সেইবাবে উভতাই নিনিলে মোকেই দিলে হয় নেকি ভালেই কৰিলি দে বাপেৰে মাংস জোলেৰে ভাতকেইটামান খাবলৈ পালে গালৈ অকণমান বল শক্তি আহে বা কিজানি ব'ল ব'ল গোটেইকেইটাই মিলি নতুন বছৰ বুলি মাছেৰে মাংসৰে ভাত এসাঁজ খাই দিওঁ অঁ ব'লা ব'লা